Hello everyone, আজি আপোনালোকৰ বাবে কঁঠালৰ মুচিৰ সবজিৰ এটা সোৱাদ লগা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। আজিৰ কঁঠালৰ সবজিৰ এই ৰেচিপিটো মই অলপ বেলেগ ধৰণেৰে বনাই দেখুৱাইছো। আশা কৰো আপোনালোকে আজি ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব। কঁঠালৰ সবজিৰ আজি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা কঁঠালৰ মুচি লৈছো। কঁঠালটো কাটিবলৈ মই তলত এখন ডাঠ কাগজ পাৰি লৈছো। কাৰণ কঁঠাল কাটাৰ পিছত বহুতখিনি আঠা ওলাই আহে। এতিয়া হাত দুখনত এয়া অলপ মিঠাতেল লৈ লৈছো। কঁঠাল কাটাৰ আগতে অলপ মিঠাতেল সানি ললে হাতত আঠাবোৰ লাগি নধৰে। কঁঠালটো এতিয়া মই মিঠাতেল সানি লোৱা ডাঙৰ ছুৰী এখনেৰে দুফালকৈ কাটি লম। এয়া কঁঠালটো মই দুভাগ কৰি কাটি ললো। কঁঠালটোৰ পৰা চাওক কিমানখিনি আঠা ওলাই আহিছে। এতিয়া মই আধা ফাল কঁঠাল ব্যৱহাৰ কৰি আজি ৰেচিপিটো বনাম। এইখিনি মই সৰু সৰু টুকুৰা কৰি আগতে কাটি লম। এয়া কঁঠালখিনি মই এনেকুৱা টুকুৰা টুকুৰা কৰি কাটি ললো। এতিয়া ইয়াৰে মই বাকলিখিনি গুছাই লম। এয়া সৰু ছুৰী এখনত অলপমান মিঠাতেল সানি লৈছো। এতিয়া টুকুৰা কেইটাৰ মাজৰ এই অংশখিনি প্ৰথমতে কাটি গুছাই লম। এই অংশখিনি খাবলৈ ভাল নালাগে আৰু এই বাকলিখিনি এনেকৈ অলপ ডাঠকৈ কাটি গুছাই লৈছো। কঁঠালৰ টুকুৰাখিনিৰ বাকলিখিনি সব গুছাই ললো। কঁঠালখিনি কাটি থবলৈ বাচন এটাত এয়া মই আগতে পানী অলপ লৈ লৈছো। এইখিনি এতিয়া টুকুৰা টুকুৰা কৰি কাটি পানীত থৈ আছো। কঁঠালখিনি কাটি লগে লগে পানীত থৈ দিলে এইখিনি সহজতে কলা পৰি নাযায়। এয়া কঁঠালৰ টুকুৰাখিনি মই এইদৰে অলপ ডাঙৰ ডাঙৰ টুকুৰা কৰি ৰাখিছো। এইখিনি এতিয়া আগতে এবাৰ সিজাই লম। এয়া কুকাৰ এটাত কঁঠালৰ টুকুৰাখিনি দি লৈছো। এতিয়া এয়া অলপ হালধি জুখমতে ইয়াতে দি ললো। লগতে অলপ নিমখ জুখমতে দিছো আৰু এয়া অলপ পানী কঁঠালখিনিত দি লৈছো। এইখিনি এতিয়া গেছৰ হাই ফ্লেমত দুটা হুইছেল অহালৈ সিজাই লম। এয়া চাওক কঁঠালৰ টুকুৰাখিনি মই সিজাই ললো। এই কঁঠালৰ টুকুৰাখিনি কিন্তু খুব বেছিকৈ সিজাব নালাগে। মাত্ৰ এটা দুটা হুইছেল অহালৈ সিজাই ললে হৈ যাব। এতিয়া কঁঠালৰ টুকুৰাখিনি পানীখিনি ভালকৈ চেকি লৈ অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এইফালে পেন এখনত অলপ মছলা ভাজি লম। এয়া দুটা শুকান জলকীয়া দিছো। এটা তেজপাত দিলো। এয়া 2 চামুচ ধনিয়া গুটি দিছো। এয়া দিলো 1 চামুচ জিৰা গুটি। এয়া আধা চামুচ সব গুটি দিছো। আৰু এয়া 4টা ইলাচি, 2 ডালচেনি, লং 3টামান আৰু 4টামান জালুকৰ গুটি দি লৈছো। এইখিনি এতিয়া শুকানে 1-2 মিনিটমান ভাজি লম। মছলাখিনি ভাজাকৈ এয়া মচমচীয়া হৈ আহিছে। এই মছলাখিনি এতিয়া মিহিকৈ এবাৰ গুড়ি কৰি লম। এয়া চাওক মছলাখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰতে গুড়ি কৰি ললো। ইয়াৰে মই মাত্ৰ 2 চামুচমান মছলা কঁঠালৰ সবজিখনত আজি ব্যৱহাৰ কৰিম আৰু বাকিখিনি মছলা বটল এটাত ভৰাই থৈ দিম। এইবিধ ভাজা মছলা বেছি পৰিমাণত বনাই থৈ দিলে যিকোনো সবজিত ব্যৱহাৰ কৰিব পৰা যায়। এতিয়া এয়া কেৰাহী এটাত মিঠাতেল গৰম কৰি লৈছো। সিজাই লোৱা কঁঠালৰ টুকুৰাখিনি তেলখিনি দি লম। এইখিনিতে এটা ৰিফ্ৰেছ কৰিলো। ভিডিওটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। এইখিনি আগতে এবাৰ হাই ফ্লেমত ভাজি লম। এই কঁঠালৰ টুকুৰাখিনি কিন্তু পানীখিনি একেবাৰে ভালদৰে চেকি লোৱাৰ পিছতহে ভাজিব লাগে। 2 মিনিটমান পিছত এয়া কঁঠালৰ টুকুৰাখিনি ভাজা গৈ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি এতিয়া তেলৰ পৰা উঠাই লম। এতিয়া ৰৈ যোৱা তেলখিনিত এটা দীঘলীয়া আৰু মিহিকৈ কাটি লোৱা ডাঙৰ পিয়াজ দি লৈছো। এইখিনি এতিয়া ৰঙচুৱা হৈ অহালৈ ভাজি লম। এয়া চাওক পিয়াজখিনি একেবাৰে ভালকৈ ৰঙচুৱা হোৱালৈ ভাজি ললো। এইখিনি ধুনীয়া মচমচীয়া হৈ পৰিছে। এতিয়া এই ভাজা পিয়াজখিনি তেলৰ পৰা উঠাই লম। এই পিয়াজখিনি মই পিছত সবজিখনত ব্যৱহাৰ কৰিম। এতিয়া ৰৈ যোৱা তেলখিনিতে এয়া আধা চামুচ পাঁচফোৰণ দি ললো। পাঁচফোৰণখিনি ফুটি আহিছে। এয়া এটা মিহিকৈ কাটি লোৱা ডাঙৰ পিয়াজ ইয়াতে দি লৈছো। এইখিনি এতিয়া অলপ সময় ভাজি লম। এই পিয়াজখিনি কিন্তু মই একেবাৰে মিহিকৈ কাটি লৈ দিছো। পিয়াজখিনি অকণমান ভাজি লোৱাৰ পিছত এয়া 1 চামুচ আদা নহৰু পেষ্ট ইয়াতে দি ললো। এতিয়া এইখিনি মিলাই ভালদৰে অলপ সময় আৰু ভাজি লম। এয়া আমাৰ পিয়াজ আৰু আদা নহৰুখিনি ভাজা গৈ ৰঙচুৱা হৈ আহিছে। এতিয়া ইয়াতে এটা মিহিকৈ কাটি লোৱা ডাঙৰ বিলাহী দি লৈছো। এইখিনি এবাৰ মিলাই লম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অন কৰি দিব। এতিয়া বিলাহীখিনিত এয়া জুখমতে অলপ নিমখ দি ললো। এয়া হালধি আধা চামুচ দিছো। এয়া আধা চামুচ জিৰা গুড়ি দিলো। এয়া আধা চামুচ কাশ্মীৰী জলকীয়া গুড়ি ৰঙৰ বাবে দি লৈছো। এতিয়া এই মছলাখিনি মিলাই অলপ সময় আৰু ভাজি লম। এয়া চাওক আমাৰ বিলাহী আৰু মছলাখিনি ভালদৰে ভাজা গৈ মিহলি হৈ পৰিছে। এইখিনি ভাজা গৈ তেলখিনি ওলাই আহিছে। এতিয়া ইয়াতে সিজাই লোৱা 2টা আলু অলপ টুকুৰা কৰি ভাঙি দি ললো। আলুখিনি মিলাই এইখিনি 1 মিনিটমান ভাজি লম। আলুখিনি ভাজা হোৱাত এইখিনি আগতে ভাজি লোৱা কঁঠালৰ টুকুৰাখিনি দি লম।
এতিয়া এইখিনি আগতে ভাজি লোৱা মছলাৰ গুড়িখিনি লৈছোঁ ইয়াৰে 1.5 চামুচমান মছলা কঁঠালখিনি দি লওঁ এতিয়া গোটেইখিনি মিলাই এইখিনি 2 মিনিটমান ভাজি লওঁ এই কঁঠালখিনি আগতে এবাৰ ভাজি লোৱাৰ বাবে আৰু বেছি সময় ভাজি নাথাকো এইখিনি হৈ গৈছে এতিয়া এই সবজিখনত আগতে ভাজি থোৱা পিয়াজখিনি দি লওঁ গোটেইখিনি এবাৰ মিলাই লৈছোঁ কঁঠালৰ এই সবজিখনত ভাজা মছলাৰ গুড়ি আৰু ভাজা পিয়াজ দি বনোৱা হয় বাবে এটা খুব ধুনীয়া সোৱাদ আহে এতিয়া ইয়াতে জুখমতে অলপ গৰম পানী দি লওঁ এইখিনি এবাৰ মিলাই লৈছোঁ এতিয়া কেৰাহী ঢাকনিখন লগাই কঁঠালখিনি 6 মিনিটমান কম জুইত উতলি থাকিব দিম 6 মিনিটমান হৈ গৈছে কেৰাহী ঢাকনিখন আঁতৰাই লৈছোঁ এয়া সবজিখন উতলি আগতকৈ ডাঠ হৈ আহিছে সবজিখন এইদৰে মই অলপ থুপথুপিয়াকৈ ৰান্ধিছোঁ এতিয়া সবজিখনত এয়া আৰু আধা চামুচমান ভাজা মছলাৰ গুড়ি দি ললোঁ ইয়াতে ভাজা মছলাৰ গুড়ি মই প্ৰায় 2 চামুচমান ব্যৱহাৰ কৰিছোঁ এইখিনি আকৌ এবাৰ মিলাই লওঁ আৰু এয়া আমাৰ আজি কঁঠালৰ সবজিখন বনোৱা হৈ গৈছে গেছটো অফ কৰি দিছোঁ অলপ বেলেগ ধৰণেৰে বনোৱা কঁঠালৰ সবজিখন খাবলৈ সঁচাকৈ খুবেই সোৱাদ লগা হয় আপোনালোকে কঁঠালৰ সবজিখন কেতিয়াবা বনাই খাই চাব পাৰে ভাত ৰুটি বা পৰঠা সকলোৰে লগত কঁঠালৰ সবজিখন খাবলৈ খুবেই ভাল লাগে তেনেহলে আজি ৰেচিপিটো কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিওৰ সৈতে